जेतिया सूर्यर चारिओफाले परिभ्रमण करी पृथ्वीए सूर्य और चंद्रर माजत आहि पाए तेतिया चंद्रर ऊपर सूर्यर पोहर कमी जाए और पृथ्वी छाया चंद्रर ऊपर पड़े इयाके आमी चंद्रग्रहण बुली कौ। जेतिया ग्रहण आरम्भ हय आमि बहु किछु नियम नीति मानि चलिबलगिया हय। अहा 30 नवेम्बर हबले गई आछे बछरटोर अन्तिम चंद्रग्रहण। ए चंद्रग्रहणर विषय किसु कथा लय आजि भिडिओटो आपोनलोकले आगबढ़ाइछो। आशा करिछो आपोनलोके भिडिओटो साइ भाल पाबो आरु भिडिओटो आरम्भ करार आगते आपोनलोके एटा लाइक करि दिय कारण आपोनलोके जेतिया लाइक करिबो तेतिया आमि भिडिओ बनाबले उत्साह पाओ। जदि आपोनलोके चेनेलटो नतुनके भिजिट करिछे तेतियाले साबस्क्राइब करि लगत थका बेल आइकनटो बजाइ दिबले नापाहरिबो। बोलक एटा आरम्भ करू भिडिओटो। 2020 চনত সর্বমুঠ 4টা চন্দ্রগ্রহণ পৰিছে আৰু 2টা সূৰ্যগ্রহণ পৰিছে। ইতিমধ্যে 3টা চন্দ্রগ্রহণ পাৰ হৈ গৈছে আৰু 1টা সূৰ্যগ্রহণ পাৰ হৈ গৈছে। অহা 30 নৱেম্বৰত হবলৈ গৈ আছে বছৰটোৰ অন্তিম চন্দ্রগ্রহণ, অৰ্থাৎ 4 নম্বৰ চন্দ্রগ্রহণ অহা 30 নৱেম্বৰত হবলৈ গৈ আছে। আৰু মোৰ ভিডিঅটোৰ মাধ্যমেৰে আজি আপোনালোকক অহা 30 নৱেম্বৰত হ'বলগীয়া চন্দ্ৰগ্ৰহণৰ সময়সীমা জনাম। কেতিয়া হ'ব, কেতিয়া আৰম্ভ হ'ব, কেতিয়া শেষ হ'ব, আৰু গ্ৰহণ ভাৰতত প্ৰত্যক্ষ হ'বনে নহয়, আৰু এই চন্দ্ৰগ্ৰহণটো কি চন্দ্ৰগ্ৰহণ হয়, সেই সকলোখিনি এই ভিডিঅ'টো আপোনালোকে জানিব পাৰিব। সেই ভিডিঅ'টো আপোনালোকে শেষলৈ চাবলৈ নাপাহৰিব। অহা 30 নৱেম্বৰত হ'বলগীয়া চন্দ্ৰগ্ৰহণটো কি চন্দ্ৰগ্ৰহণ হয়, এয়া উপচয়া চন্দ্ৰগ্ৰহণ নে খগ্ৰা চন্দ্ৰগ্ৰহণ, এই চন্দ্ৰগ্ৰহণ সূতককাল মান্য হ'বনে নহয়, এই সকলোখিনি মই এই ভিডিঅ'টো আপোনালোকক কৈ যাম। অহা 30 নৱেম্বৰত হ'বলগীয়া চন্দ্ৰগ্ৰহণটো ক'ত ক'ত প্ৰত্যক্ষ হ'ব সেয়া মই এতিয়া আপোনালোকক ক'বলৈ গৈ আছোঁ। অহা 30 নৱেম্বৰত হ'বলগীয়া চন্দ্ৰগ্ৰহণটো ভাৰত, আমেৰিকা, প্ৰশান্ত মহাসাগৰ, অষ্ট্ৰেলিয়া, এছিয়া মহাদেশৰ বিশেষ কিছু ঠাইত, হিন্দু মহাসাগৰ প্ৰত্যক্ষ হ'ব। এতিয়া মই আপোনালোকক ক'বলৈ গৈ আছোঁ অহা 30 নৱেম্বৰত হ'বলগীয়া চন্দ্ৰগ্ৰহণৰ সময়সীমা। অহা 30 নৱেম্বৰ অৰ্থাৎ সোমবাৰে হ'বলৈ গৈ আছে বছৰটোৰ অন্তিম চন্দ্ৰগ্ৰহণ আৰু এই চন্দ্ৰগ্ৰহণৰ সময়সীমা হ'ল দুপৰীয়া 1:02 আৰম্ভ হ'ব আৰু শেষ হ'ব 5:23। এই চন্দ্ৰগ্ৰহণটো দিনত লাগিব আৰু আৰম্ভ হ'ব দিনত 1:02 আৰু গ্ৰহণ শেষ হ'ব 5:23। অহা 30 নৱেম্বৰত হ'বলগীয়া চন্দ্ৰগ্ৰহণটো হ'ল উপচয়া চন্দ্ৰগ্ৰহণ। এতিয়া আপোনালোকৰ প্ৰশ্ন হ'ব যে উপচয়া চন্দ্ৰগ্ৰহণ মানে কি? চাওক, যেতিয়া পৃথিৱীয়ে চন্দ্ৰক সম্পূৰ্ণ ঢাকি দিয়ে তাক খগ্ৰা চন্দ্ৰগ্ৰহণ বুলি কয় আৰু খগ্ৰা চন্দ্ৰগ্ৰহণৰ 9 ঘণ্টা আগতে সূতককাল লাগি যায়। কিন্তু অহা 30 নৱেম্বৰত হ'বলগীয়া চন্দ্ৰগ্ৰহণটো হ'ল উপচয়া চন্দ্ৰগ্ৰহণ। মানে উপচয়া মানে হ'ল কি, যেতিয়া পৃথিৱীৰ ছায়া চন্দ্ৰক ছয়াময়াকৈ ঢাকি দিয়ে, মানে অকণমান জাষ্ট ঢাকি দিয়ে, তাক উপচয়া চন্দ্ৰগ্ৰহণ বুলি কয়। আৰু উপচয়া যেতিয়া চন্দ্ৰগ্ৰহণ লাগে তাত কোনো সূতককাল মান্য নহয়, মানে সূতককাল নাথাকে, সেয়েহে এই গ্ৰহণত কোনো সূতককাল মানিব নালাগে। এতিয়া মই আপোনালোকক ক'বলৈ গৈ আছোঁ সূতককাল বা চোৱা লগাৰ বিষয়ে। বহুতৰ মনত প্ৰশ্ন হ'ব যে সূতককাল বা চোৱা লগা মানে কি? চাওক, যেতিয়া আমাৰ গ্ৰহণ আৰম্ভ হয় তাৰে বহু ঘণ্টা আগতে সূতককাল লাগি যায়। সূৰ্যগ্ৰহণৰ সময়ত 12 ঘণ্টা আগতে সূতককাল লাগে আৰু চন্দ্ৰগ্ৰহণৰ সময়ত 9 ঘণ্টা আগত সূতককাল লাগে বা চোৱা লগা। বহুতে চোৱা লগা বুলি কয় বা বহুতে সূতককাল বুলি কয়, আপোনালোকে যোনটো কয় একেই হয় কথা। সেয়েহে অহা 30 নৱেম্বৰত যিহেতু এয়া উপচায়া চন্দ্ৰগ্ৰহণ হয় সেয়েহে ইয়াৰ কোনো সূতককাল নাই। যেতিয়া উপচায়া চন্দ্ৰগ্ৰহণ পৰে তাত সূতককাল নাথাকে, সেয়েহে অহা 30 নৱেম্বৰত হ'বলগীয়া চন্দ্ৰগ্ৰহণৰ কোনো সূতককাল নাথাকে, কোনেও নিয়ম নীতি আগতীয়াকৈ মানিব নালাগে। আৰু যিহেতু এয়াই উপচয়া চন্দ্ৰগ্ৰহণ হয় সেয়েহে এই চন্দ্ৰগ্ৰহণৰ মান্য বহুত কম হয়। আমি যেনেদৰে খগ্ৰা চন্দ্ৰগ্ৰহণত বহুত নিয়ম নীতি মানোঁ, এই চন্দ্ৰগ্ৰহণত সিমান নিয়ম নীতি নামানিলে হ'ব। কিন্তু যিহেতু গ্ৰহণ লাগিবই, আমি কিছু নিয়ম নীতি আমি পালন কৰাটো ভাল, আমাৰ নিজৰ কাৰণে ভাল। যেতিয়া আমাৰ গ্ৰহণ আৰম্ভ হয় কোনো গ্ৰহণে আমি খালি চকুৰে চাব নালাগে আৰু গ্ৰহণৰ সময়ত আমি খাদ্য খাব নালাগে, খাদ্য বনাব নালাগে। কাৰণ যেতিয়া আমাৰ গ্ৰহণ আৰম্ভ হয় বহুত নিগেটিভ এনাৰ্জি আমাৰ প্ৰবাহিত হয়, যাৰ ফলত সেই নিগেটিভ এনাৰ্জিবোৰ খাদ্যত আহি পৰে আৰু সেই খাদ্য যদি আমি খাওঁ আমাৰ দেহত বহু পৰিমাণে বেয়া প্ৰভাৱ পৰে। সেয়েহে গ্ৰহণৰ সময়ত আমি খাদ্য খাব নালাগে। কিন্তু কেতিয়াবা আমাৰ এনেকুৱা হৈ যায় গ্ৰহণ বহুত দীঘলীয়া হৈ যায়, খাবলগীয়া হয়, পানী খাবলগীয়া হয় বা খাদ্য খাবলগীয়া হয়, তেতিয়া আপোনালোকে তুলসী পাত গ্ৰহণ লগাৰ আগতে আপোনালোকে তুলসী পাত ছিঙি পেলাই খাদ্যত থৈ দিব আৰু সেই খাদ্য আপোনালোকে ধুনীয়াকৈ ঢাকি থৈ দিব। যেতিয়া গ্ৰহণ শেষ হৈ যাব সেই তুলসী পাতটো আপোনালোকে থৈ নিদিব, সেই তুলসী পাতটো আপোনালোকে পেলাই দিব আৰু আপোনালোকে ধুনীয়াকৈ গা ধুব, গা পা ধুইহে খাদ্য গ্ৰহণ কৰিব। গা এইকাৰণে ধুব লাগে কাৰণ যেতিয়া গ্ৰহণ আৰম্ভ হয় মই আপোনালোকক ক'লোঁ যে বহুত নিগেটিভ এনাৰ্জি প্ৰবাহিত হয় আৰু সেই নিগেটিভ এনাৰ্জিবোৰ আমাৰ দেহত আহি পৰে আৰু যেতিয়া আমি গা ধুই দিওঁ তেতিয়া আমাৰ নিগেটিভ এনাৰ্জিবোৰ গুচি যায় আৰু আমি সম্পূৰ্ণভাৱে পবিত্ৰ হৈ পৰোঁ। আৰু পবিত্ৰৰ ফলতে আমি খাদ্য খাব লাগে আৰু গা ধুই উঠি আমি সদায় ভগৱানক প্ৰাৰ্থনা কৰিব লাগে যেতিয়া গ্ৰহণ শেষ হৈ যায়। সেয়া বহুতো নিয়ম নীতি থাকে,
ग्रहणों एक्चुअली बहुत नियम नीति थके मैं जिमान पारो आपन कबले चेस्टा करिसु आपनक मैं परामर्श दिव बिचारिसु जे आपनलोक जे जे सिनाकी ज्योतिषी थके आपनलोक ज्योतिषी असरत जाबो ज्योतिषी परामर्श लबो जे की करिबो लागे की करिबो नालागे परामर्श लय हे आपनलोक कामखिनि करिबोले चेस्टा करिबो जिमान हम पारो मैं आपनलोक कबले चेस्टा करिसु हे जदि आपनलोक भिडियोटो ভাল লাগিছে लाइक करिबो शेयर करिबो सब्सक्राइब करिबो नापा होइबो सब्सक्राइब बटन घंटा बटन आसे प्रेस करिबो जदि बोले नापा होइबो आकलक पबेलेकटा भिडियो आजिले नमस्कार।